পরীক্ষার আরম্ভণিতে এতিয়া বিতর্ক হিন্দী ভাষাটো প্রশ্ন কাকত ছপোৱাৰ বাবে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ৰাজ্যজুৰি অসমীয়া ইংৰাজী বড়ো আৰু বাংলা ভাষাৰ লগতে এবাৰ হিন্দী ভাষাটো চৰকাৰে নিযুক্তি পৰীক্ষাৰ প্ৰশ্ন কাকত ছপা কৰিছে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ প্ৰায় 30,000 চাকৰিৰ বাবে পৰীক্ষা আয়োজন কৰি হিন্দী ভাষাত কি উদ্দেশ্যত প্ৰশ্ন কাকত ছপা কৰিছে তাক লৈ এতিয়া সন্দিহান হৈ পৰিছে ৰাইজ প্ৰথমবাৰৰ বাবে ৰাজ্যত তৃতীয় চতুৰ্থ বৰ্গৰ চাকৰি পৰীক্ষাত হিন্দী ভাষাটো প্ৰশ্ন কাকত থাকিব ইতিমধ্যে চৰকাৰে ইস্যু কৰা এডমিট কাৰ্ডত এই কথা উল্লেখ কৰা হৈছে যি সময়ত অসমত চৰকাৰী চাকৰি থলুৱা নিযুক্তি সংৰক্ষণৰ দাবী উত্থাপন হৈ আহিছে সেই সময়তে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিটো বহিৰাগতৰ সুবিধা হোৱাকৈ হিন্দী ভাষাত প্ৰশ্ন কাকত ছপোৱাক লৈ আশংকা প্ৰকাশ কৰিছে বহুজনে অসম চুক্তিৰ ছয় নং দফা ৰূপায়ণ কমিটিয়েও চৰকাৰী চাকৰিত 70-80% থলুৱা সংৰক্ষণৰ পৰামৰ্শ আগবঢ়াইছিল কমিটিৰ পৰামৰ্শ ৰূপায়ণ কৰাৰ বিপৰীতে হিন্দী ভাষাত এতিয়া প্ৰশ্ন কাকত ছপা কৰি চৰকাৰে কোনসকল থলুৱাৰ চাকৰিৰ সুবিধা কৰি দিছে সেয়া ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে আৰু এই মুহূৰ্তত শিৱসাগৰৰ পৰা আছে প্ৰদীপ গগৈ প্ৰদীপ ইতিমধ্যে যি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ প্ৰশ্ন কাকত অসমীয়া ইংৰাজী বড়ো ভাষাৰ লগতে বাংলাৰ লগতে এবাৰ হিন্দী ভাষাটো চৰকাৰে যি নিযুক্তি পৰীক্ষাৰ প্ৰশ্ন কাকত ছপা কৰিছে তাক লৈ বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে শিৱসাগৰবাসীৰ কি প্ৰতিক্ৰিয়া আমি আপোনাৰ পৰা জানিব বিচাৰিম হয় শিৱসাগৰটো এই বিষয়টোক লৈ আচলতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে উদ্বিগ্ন হৈ পৰিছে আৰু ইয়াৰ অন্তৰালত কি থাকিব পাৰে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে আৰু চৰকাৰে সেয়া স্পষ্ট কৰক বুলিও দাবী উত্থাপন হৈছে কাৰণ বিগত সময়ছোৱাত শিক্ষক পদতো বহু সংখ্যক স্কুলত অসমৰ বাহিৰৰ পৰা আহি ইয়াত শিক্ষকতা চাকৰি কৰা অসমীয়া মাধ্যমৰ বিদ্যালয়ত চৰকাৰী বিদ্যালয়ত শিক্ষক হিচাপে নিযুক্তি লাভ কৰাৰ উদাহৰণ আছে গতিকে এনে প্ৰেক্ষাপটত বৰ্তমান যি প্ৰশ্ন কাকত হিন্দী ভাষাটো দিয়াৰ যি ব্যৱস্থা কৰিছে তাক লৈ শংকিত হৈ পৰিছে যে বহিৰাজ্যৰ পৰা কোনো প্ৰাৰ্থী আহিব নেকি বা নিযুক্তি দিয়াৰ কিবা ষড়যন্ত্ৰ বা কৌশল ৰচনা কৰিছে নেকি সেই প্ৰশ্ন উত্থাপন হৈছে এই বিষয়টোক লৈ হৈছে যি সময়ত 10% থলুৱা নিযুক্তিৰ দাবী উত্থাপিত হৈ আহিছে সেই সময়তে অসম চৰকাৰৰ কেন্দ্ৰীয় চৰকাৰ নহয় অসম চৰকাৰৰ বিভিন্ন বিভাগৰ তাকো তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাত এনেধৰণৰ এটা বিষয় এটা গুৰুত্বপূৰ্ণ বিষয়ত যে এই অসম চৰকাৰৰ পৰীক্ষাতে হিন্দী প্ৰশ্ন কাকতক সংলগ্ন কৰাটোক লৈ উদ্বিগ্ন হৈ পৰিছে চিন্তিত হৈ পৰিছে মই বৰ্তমান মোৰ কাষত আছে অনুসূচিত জাতি ছাত্ৰ সন্থাৰ শিৱসাগৰ জিলা সাধাৰণ সম্পাদক কি ক'ব এই গোটেই বিষয়টো আপোনালোকেও বিগত সময়ছোৱাত দেখিছে যে থলুৱা কিদৰে প্ৰবঞ্চনা কৰা হৈছে চাওক পোনপ্ৰথমে মই 26,000 যি তৃতীয় বৰ্গ চতুৰ্থ বৰ্গৰ পদত যেতিয়া নিৰ্বাচিত কৰিবলৈ নিযুক্তি দিবলৈ গৈছে তাক মই অসম চৰকাৰক মই আদৰণি জনাইছোঁ এই পদক্ষেপটোত শিৱসাগৰ জিলা অনুসূচিত যদি ছাত্ৰখণ্ডৰ তৰফৰ পৰা তাৰ সমান্তৰালভাৱে এই কথাটো নহয় যে তৃতীয় বৰ্গ চতুৰ্থ বৰ্গৰ নিযুক্তিৰ ক্ষেত্ৰত নিযুক্তিৰ পৰীক্ষাৰ ক্ষেত্ৰত যি হিন্দী ভাষাৰ যি প্ৰশ্ন কাকত তেওঁলোকে প্ৰশ্ন কাকত দিয়াৰ ব্যৱস্থা কৰিছে ইয়াৰ পৰা এটা কথা অনুমান হয় যে বহিৰাগতৰ যি বহিৰাজ্য যুৱকক ইয়াত নিযুক্তি দিয়া কিছুমান ষড়যন্ত্ৰ ৰচনা কৰিছে নেকি চৰকাৰে যদি তেনেদৰে যদি ষড়যন্ত্ৰ ৰচনা কৰিছে এটা কথা ভাবি লোৱাটো ভাল চৰকাৰে যি সময়ত 100 ভুল কৰিলেও যদি শুদ্ধত থাকে 100 মানুহে বেয়া পালেও কিন্তু চৰকাৰক যিদৰে পক্ষপাতি যিটো ভাল ভাল বুলি কৈছিলে আৰু যিটো বেয়া তৃতীয় আৰু চতুৰ্থ শ্ৰেণী বৰ্গত যদি তেওঁলোকে যদি ভাবিছে যে সেই বিদ্যালয়সমূহত যি শিক্ষকতা অসমীয়া মাধ্যমৰ শিক্ষকক যেতিয়া তেওঁ হিন্দী ভাষী যেতিয়া যুৱকক যেতিয়া নিযুক্তি দিছে বহিৰাজ্য তেনেদৰে যদি তেওঁলোকে যদি ভাবিছে যে এই তৃতীয় বৰ্গ চতুৰ্থ বৰ্গৰ নিযুক্তিৰ ক্ষেত্ৰত যে বহিৰাজ্যৰ যুৱকক যদি নিযুক্তি দিম বুলি ভাবিছে তেনে তেওঁলোকে আকাশত স্বৰ্গত কিবা চাং পতা নিচিনা তেওঁলোকে অনুভৱ কৰিছে শিৱসাগৰ জিলা অনুসূচিত যদি ছাত্ৰ সন্থাৰ তৰফৰ পৰা সকীয়াই দিছোঁ তেওঁলোকে স্থিতি স্পষ্ট কৰক যে অসমীয়া তেওঁলোকে কৈছে যে অসমীয়াৰ যিসকল যুৱক যুৱতী আছে খিলঞ্জী আছে সেইসকলক সুৰক্ষিত কথা কৈ আছে সেইসকলক সুৰক্ষিত হ'বলৈ গ'লে যদি তৃতীয় বৰ্গ চতুৰ্থ বৰ্গ যদি নিযুক্তি প্ৰক্ৰিয়াত যদি হিন্দী পেপাৰ দিয়াৰ ব্যৱস্থা কৰা হয় তেন্তে বহিৰাজ্যৰ যুৱকক যে পথ যে সুচল কৰি দিছে তাৰ কিন্তু অনুমান হৈছে আৰু সেইকাৰণে চৰকাৰে সময় থাকোঁতে ইয়াৰ ওপৰত কিন্তু ব্যৱস্থা গ্ৰহণ কৰাৰ দাবী তুলিলোঁ হয় ৰঙা দলিচা পাৰি দিছে নেকি বহিৰাজ্যৰ যুৱক যুৱতীৰ বাবে তাক লৈ প্ৰশ্ন উত্থাপিত হৈছে ইয়াত প্ৰাঞ্জল পূজাৰী আছে কি ক'ব নহয় চাওক এইটো হঠকাৰী সিদ্ধান্ত বুলি ক'ব লাগিব এতিয়া প্ৰথম কথা হ'ল অসমীয়া মাধ্যমৰ বিদ্যালয়ত চাকৰি কৰিব অসমীয়া মাধ্যমৰ গোটেই কথা বতৰাবিলাক অসমীয়া মাধ্যমত চলিব কিন্তু এই অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহত কিহবাদ এইবিলাকত হিন্দীৰ ভাষাটো কিয় আহিবলগীয়া হ'ল আৰু এই কথা বতৰাখিনিৰ পৰা তাৰমানে এটা কথা একদম নিশ্চিত ৰূপত ওলাই পৰিছে যে হিন্দীভাষীক
ৰঙা দলিচা পৰাৰ যিটো ব্যৱস্থা চৰকাৰৰ, এই ব্যৱস্থাৰ আমি বিৰোধিতা কৰিছোঁ। বিশেষকৈ অসমীয়া ভাষাৰ কাৰণে বহুকেইজন শ্বহীদ হৈ গৈছে আৰু ইয়াৰ অন্তৰত এটা ৰাজনীতি আছে। সম্পূৰ্ণ ৰাজনীতি মানে এনেকুৱা, আজি অসমীয়া ভাষাৰ বিদ্যালয় এখনত, অসমীয়া মাধ্যমৰ বিদ্যালয় এখনত যেতিয়া হিন্দীভাষী এজন আহিব, কথাবিলাক কিবা তহৰা তহৰ হ'ব, এটা সাংঘাতিক ধৰণৰ কেতিয়াবা কিবা এটা বিশৃংখল পৰিস্থিতি সৃষ্টি হ'ব। আৰু এইবিলাকৰ হুলস্থুলৰ মাজত যাতে চৰকাৰে ৰাজনীতি এটা বেলেগ ধৰণে কৰিব পাৰে, আমোল তাজা দুটকা বহাই দিব, এইফালে অসমীয়া ভাষাত হিন্দী ভাষাত কথা বতৰা হুলস্থুল লাগি থাকিব, দল সংগঠন লাগি থাকিব যে আমাৰ বিদ্যালয়ত নোৱাৰিব হিন্দীভাষীসকলে কৰিব, তেখেতসকলে কি কৰিব, সেইফালে আমোলত দুটকা, নিমখত দুটকা, এইবিলাক সব ৰাজনীতি হয়। বিভিন্ন প্ৰশ্ন উত্থাপিত হৈছে আৰু বিগত সময়ছোৱাতো অস্মিতা আমি দেখিছোঁ যে বহিৰাজ্য অসম চৰকাৰৰ চাকৰি, অসম চৰকাৰৰ বিভিন্ন বিভাগৰ পদতে কিদৰে বহিৰাজ্যৰ পৰা যুৱক আহি ইয়াত নিযুক্তি লাভ কৰিছে সেয়া আমি দেখিছোঁ। উজনি অসমৰ কেইবাখন ঠাইতো তেনেধৰণৰ বিগত সময়ছোৱাত এক অপ্ৰীতিকৰ পৰিস্থিতি উদ্ভৱ হৈছে। কিন্তু তেনে এক পুনৰ এইবাৰ চৰকাৰৰ পোনপটীয়া হস্তক্ষেপত তেনেধৰণৰ কোনো কিবা ষড়যন্ত্ৰ চলিছে নেকি যে বহিৰাজ্যৰ যুৱকলৈ ৰঙা দলিচা পৰা হৈছে নেকি, তাক লৈ এক প্ৰশ্ন উত্থাপন হোৱাটো স্বাভাৱিক। গতিকে সকলোৰে এটাই দাবী যে চৰকাৰে এয়া স্পষ্ট কৰক, ইয়াত যাতে এই তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাত অসম চৰকাৰৰ যি পদসমূহ আছে এই পদত যাতে বহিৰাজ্যৰ কোনো প্ৰাৰ্থীয়ে নিযুক্তি লাভ কৰিব নোৱাৰে, 100% অসমীয়া নিবনুৱা যুৱক যুৱতী যুৱতীয়ে ইয়াত নিযুক্তি লাভ কৰিব পাৰে তাৰ দাবী তুলিছে। গতিকে এয়া সকলোৱে দাবী উত্থাপন কৰিছে যে অসম চৰকাৰে এই বিষয়টো সোনকালে স্থিতি স্পষ্ট কৰিব লাগে। অস্মিতা নিশ্চয় প্ৰদীপ গগৈ ধন্যবাদ জনাইছো। শিৱসাগৰৰ পৰা এয়া বিভিন্ন দল সংগঠনৰ প্ৰতিক্ৰিয়া আছে যি সময়ত আচলতে ৰাজ্য চৰকাৰে অসমত যিসমূহ দৈনন্দিন বৰ্তমান সমস্যাৰ সৈতে ৰাইজে মোকাবিলা কৰিবলগীয়া হৈছে, য'ত গাখীৰৰ দাম বৰ্তমান বৃদ্ধি পাইছে, অত্যাৱশ্যক সামগ্ৰীৰ দাম বৃদ্ধি পাইছে, সেইসমূহত দৃষ্টি দিব লাগে। আনহাতে য'ত আচলতে থলুৱাক বঞ্চনা কৰি বৰ্তমান বহিৰাগত ৰাজ্যৰ প্ৰাৰ্থীক অগ্ৰাধিকাৰ দিয়া হৈছে নেকি, সেই লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। বৰপেৰা পাৰি দিয়া হৈছে নেকি আৰু চাকৰি সংৰক্ষণ নামত যিসমূহ প্ৰতিশ্ৰুতি আছিল নিৰ্বাচনৰ পূৰ্বে, সেই প্ৰতিশ্ৰুতিসমূহ এতিয়া ধোৱা চাঙত পৰিণত হোৱা বুলি বিভিন্নজনে অভিযোগ উত্থাপন কৰিছে। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম। নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুর্বেদিক সুরন। পেট চফা প্রতিদিনে মজা। আঠখেলীয়া নামঘৰলৈ ভক্তপ্ৰাণ ৰাইজক আদৰিবলৈ ব্যাপক প্ৰস্তুতি আঠখেলীয়া সমিতিৰ। মাজোৰা নাম মহোৎসৱলৈ ভক্তপ্ৰাণ ৰাইজৰ সমাগম হওঁতেই যাতে কোনো অসুবিধাত নপৰে তাৰ বাবেও নামঘৰৰ পৰিচালনা দায়িত্ব থকা কৰ্ণধাৰ সমিতি আৰু গোলাঘাট জিলা প্ৰশাসনে ব্যাপক প্ৰস্তুতি চলাইছে। আৰু এই মুহূৰ্তত ইউনিচ আলি আছে পোনপটীয়া সম্প্ৰচাৰত। ইউনিচ, আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত আজিৰ পৰা যিহেতু নাম কীৰ্তনৰ আয়োজন কৰা হৈছে আৰু আশীষ ল'বলৈ বিভিন্ন ভক্তপ্ৰাণ ৰাইজৰ আগমন ঘটিছে, গতিকে কেনে প্ৰস্তুতি চলিছে আমি আপোনাৰ জৰিয়তে জানিব বিচাৰিম। হয়, আচলতে ক'ব লাগিব যিটো আজি পহিলা ভাদৰ প্ৰথম দিনটোত আজি যি যি আঠখেলীয়া নামঘৰত ভক্তপ্ৰাণ ৰাইজৰ ভিৰত দেখা পোৱা গৈছে। দূৰ দূৰণিৰ পৰা তেওঁলোক আহিছে এগছি চাকি এই বন্তি জ্বলাবলৈ বা তেওঁলোকে যি আঠখেলীয়া নামঘৰত চাকি জ্বলাই তেনে তেওঁলোকে আশীৰ্বাদ প্ৰাৰ্থনা কৰি আছে। মই সমগ্ৰ মই দৃশ্যটো মই দেখাবলৈ সহযোগী মই অনুৰোধ জনাইছোঁ যে এওঁলোকে যি ভক্তপ্ৰাণ ৰাইজ আহিছে, ভক্তপ্ৰাণ ৰাইজে এনেদৰে তেওঁলোকে চাকি বন্তি জ্বলাই আছে। আৰু মোৰ লগত উপস্থিত আছে আঠখেলীয়া নামঘৰ যি কৰ্ণধাৰ সমিতিৰ লোক। মই তেখেতৰ পৰা পোনপটীয়া জানিব কেনেধৰণে তেওঁলোকে প্ৰস্তুতি চলাইছে বা কি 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 ব্যৱস্থা আছে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ। যিহেতু সাতখন পহিলা ভাদ আজি বিভিন্ন ভক্তপ্ৰাণ আহি ভিৰ কৰিছে, কি ক'ব? হয়, আজি যোৱাকালিৰ পৰা আমাৰ ভাদ মাহৰ নাম মহোৎসৱ আৰম্ভ হৈছে। আজি পুৱা ৰাতিপুৱা 4 বজাৰ পৰা এটা উদুলি মুদুলি পৰিৱেশ আজি যথেষ্ট সেউকি আমাৰ ভিৰ কৰিছে। আজি
গত দুটা বছৰ কৰোনা কালত আমাৰ যেনেধৰণে আমি নাম মহোৎসৱ পালন কৰিব লাগিছিল তেনেধৰণে পৰা নাছিলোঁ, যোৱা বছৰ হেউকি সীমিত। কিন্তু এই বছৰ আমি আশা কৰিছোঁ অসমৰ বিভিন্ন প্ৰান্তৰ তথা ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ পৰা আমাৰ ভক্তবান হেউকীসকল আমাৰ নামঘৰত আমাৰ ভগৱানৰ চৰণত বিভিন্ন নৈবেদ্য আগবঢ়াই আশীষ ল'বৰ কাৰণে নাম মহোৎসৱত উপস্থিত হয়হি। কিন্তু আমি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লাখ লাখ ভক্তপ্ৰাণ হেউকীসকলক আমি আদৰিবৰ বাবে, শুশ্ৰূষা কৰিবৰ বাবে আমি আমাৰ নামঘৰ পৰিচালনা সমিতি তথা খেলুৱৈ ৰাইজে আমি 20খনকৈ উপসমিতি আমি গঠন কৰি দিয়া হৈছে। প্ৰায় 200ৰো অধিক আমি স্বেচ্ছাসেৱক বাহিনী নিয়োগ কৰা হৈছে। আৰু লগতে আমাৰ এই নামঘৰ জিলা প্ৰশাসন তথা আমাৰ গোলাঘাট সমষ্টিৰ বিধায়িকা তথা মন্ত্ৰী মহোদয়ে আমাক যথেষ্ট দিহা পৰামৰ্শৰে আৰু লগতে বিভিন্ন দিহা প্ৰশাসনৰ বিভাগক কঠোৰ নিৰ্দেশ দি যাতে হেউকীসকল যাতে কোনো ক্ষেত্ৰতে অসুবিধা নপৰাকৈ আমাৰ সকলো কৰ্মখিনি সুচাৰুৰূপে পালন কৰাত তেখেতে দিহা পৰামৰ্শৰে সহায় কৰিছে। আজি কৰোনা কালত আমাৰ খোলা মনেৰে সকলোৱে নিজ হাতে বন্তি প্ৰজ্বলন কৰিব পৰা নাছিল, কিন্তু এইবাৰ আমি সকলো হেউকীক আমন্ত্ৰণ জনাইছোঁ, আহক এইবাৰ আপোনালোকে খোলাভাৱে নিজ হাতে বন্তি প্ৰজ্বলন কৰি আমাৰ এই বন্তি গৃহত চাকি বন্তি প্ৰজ্বলন কৰিব পাৰিব আৰু নৈবেদ্য আগবঢ়াব পাৰিব, প্ৰসাদ গ্ৰহণ কৰিব পাৰিব। সকলো আমাৰ পুৱা 5 বজাৰ পৰা পুৱা প্ৰসংগ হয়, আজি দুপৰ প্ৰসংগ আমাৰ 11 বজাত হয় আৰু বিয়লি 2:30 বজাত তৃতীয় প্ৰসংগ হয় আৰু সন্ধিয়া 6 বজাত চতুৰ্থ প্ৰসংগ হয়। আৰু প্ৰতিদিনে আমাৰ 4 প্ৰসংগ নাম আৰম্ভ হয় আৰু প্ৰতিটো প্ৰসংগতে যাতে হেউকীসকলে আহি নৈবেদ্য আগবঢ়াই আশীষ গ্ৰহণ কৰিব পৰা সকলো ব্যৱস্থা আমি ব্যৱস্থা কৰি ৰখা হৈছে। আমি সকলো ৰাইজক ভক্তপ্ৰাণ হেউকীসকলক আমন্ত্ৰণ জনাইছোঁ, ধন্যবাদ জনাইছোঁ বিভিন্ন প্ৰান্তৰ পৰা আহি আমাৰ এই ধৰ্মানুষ্ঠান ভাগত উপস্থিত হৈ আমাৰ আশীষ ধন্যবাদ আমি তেখেতলোকে জনাইছোঁ যে উপস্থিত হৈ আমাক যথেষ্ট সহায় সহযোগ কৰিছে, ভগৱানৰ চৰণত নৈবেদ্য আগবঢ়াইছে। আমি সকলোকে আমি ভগৱানক কামনা কৰিছোঁ, প্ৰত্যেককে যাতে মনোকামনা পূৰণ হওক আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৰু দূৰ দূৰণিৰ পৰা যিসকল ভক্তপ্ৰাণ ৰাইজ দূৰ দূৰণিৰ পৰা আহিছে, বিভিন্ন দূৰ দূৰণিৰ পৰা আহিছে, তেখেতলোকে কোনোবা যদি আমাৰ ইয়াত থাকিবলৈও বিচাৰে আমাৰ থকাৰো ব্যৱস্থা সুব্যৱস্থা আছে। কালিৰ পৰা বিভিন্নসকল ভকতসকল আমাৰ নামঘৰত উপস্থিত হৈ কালিৰ পৰা থকাৰ ব্যৱস্থা তেখেতলোকে কৰিছে আৰু বিভিন্ন প্ৰান্তৰ হেউকীসকলক যিহেতু বিগত সময়ছোৱাত কোভিডৰ বাবে যথেষ্ট বাধ্যবাধকতা আছিল কিন্তু এইবাৰ সেয়া বিভীষিকা নাই, গতিকে কিমান সংখ্যক ভক্তৰ আগমন হোৱাৰ সম্ভাৱনা আছে বা থকাৰ কিমান সংখ্যক লোকৰ ভক্তৰ ব্যৱস্থা কৰা হৈছে সমিতিৰ তৰফৰ পৰা? হয় ৰশ্মিতা, ক'ব লাগিব যিহেতু আপোনালোকে এতিয়া বিভিন্ন দূৰ দূৰণিৰ পৰা বহুত ভক্তপ্ৰাণ আহিব, কিমান সংখ্যক ভক্তপ্ৰাণক ৰাখিব পৰাকৈ ব্যৱস্থা কৰিছে বা তেওঁলোকৰ কি কি ব্যৱস্থা? আমি বিভিন্ন দূৰ দূৰণিৰ পৰা অহা আমাৰ যথেষ্ট মানে আমি গৃহ আমি খোলা কৰি ৰাখিছোঁ, আমাৰ গেষ্ট হাউচ মানে সুবিধা কৰি ৰাখিছোঁ, বিভিন্ন প্ৰান্তৰ পৰা অহা যাতে হেউকীসকল থাকি ল'ব পাৰিব। আৰু তেখেতলোকৰ আহিলে আমাৰ যিটো জা জলপান খোৱা বোৱা ব্যৱস্থাও আমি ব্যৱস্থা আমি হাতত ৰখা হৈছে। আজি বিভিন্ন প্ৰান্তৰ পৰা হেউকীসকল কালিৰ পৰাও থাকি লৈছেহি আৰু প্ৰশাসনৰ মানুহো আছেহি আমাক সহায় কৰিবৰ কাৰণে। আমি থকা মেলা খোৱা আমি সকলো ব্যৱস্থা কৰি ৰখা হৈছে, সেইকাৰণে আমি হেউকীসকলক আমন্ত্ৰণ জনাইছোঁ, আহক এইবাৰ কৰোনাৰ পাছত আমাক খোলা হিচাপে আজি ভগৱানৰ চৰণত মানে সকলো নৈবেদ্য আগবঢ়াই আশীষ গ্ৰহণ কৰিব সকলো সুব্যৱস্থা আছে। আমি অসমত তথা বিভিন্ন হেউকীসকলক আমি আমন্ত্ৰণ জনাইছোঁ এইবাৰ আঠখেলীয়া নামঘৰত আমি একেলগে ভগৱানৰ আশীষ গ্ৰহণ কৰোঁ। হয় মই ৰশ্মিতা ক'ব লাগিব, তেওঁলোকে যি ব্যৱস্থা সম্পূৰ্ণ ব্যৱস্থা কৰি ৰখা হৈছে ইয়াৰ মাজতে মই ভক্তপ্ৰাণ ৰাইজ আছে, মই আপুনি ক'ৰ পৰা আহিছে? আমি যোৰহাট বঙালপুৰী ক্লাব ৰোডৰ পৰা আহিছোঁ, ক্লাব ৰোড চাকি জ্বলালোঁ, চাকি বন্তি জ্বলোৱা আমি এভাগ শৰাই আগবঢ়াইছোঁ আৰু লগতে চাকি বন্তি জ্বলালোঁ, নামঘৰত অকণমান সেৱা কৰি আমি নামলৈ নৰম চাকিয়ে যামগৈ আৰু। আপুনি ক'ব? আমি যোৰহাটৰ পৰা আহিছোঁ, ক্লাব ৰোডৰ পৰা, মোৰ সহধৰ্মিনী আৰু আমি আজি ভাদ মাহৰ প্ৰথম পহিলা ভাদৰ দিনাখন অসমৰ বিখ্যাত শ্ৰী শ্ৰী আঠখেলীয়া বৰনামঘৰত আমি আমাৰ সেৱা জনাই আমি এভাগী শৰাইও আগবঢ়াইছোঁ, চাকি বন্তি আগবঢ়াইছোঁ আৰু আমাৰ পৰিয়ালৰ লগতে দেশৰ দহৰ সকলোৰে আমি মংগল হওক, শান্তি হওক দেশত, সকলো আমি কামনা কৰি পেলাই ভগৱানৰ শ্ৰীচৰণত আমি সেৱাভাগ জনাইছোঁ। আমি এইখিনিকে কৈছোঁ। যিহেতু আপোনাকো দেখা পোৱা গৈছে যোৰহাট ক্লাবলৈ আমি আহিলোঁ, ইয়াতে বন্তি জ্বলালে নামঘৰ পবিত্ৰ ভাদ মাহৰ আজি প্ৰথম দিনা। হৰস্মিতা ক'ব লাগিব যি তেওঁলোকে বহুত দূৰ দূৰণিৰ পৰা আহি উপস্থিত হৈছে শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত আৰু মই সমগ্ৰ সামগ্ৰিক দৃশ্যটো মই দেখাবলৈ মই অনুযায়ী তেওঁলোকে এনেদৰে যি চাকি বন্তি জ্বলাই থকা দেখা পোৱা গৈছে। ৰশ্মিতা ধন্যবাদ জনাইছোঁ ইউনিছ আৰু এয়া আজি পহিলা ভাদ উপলক্ষে আঠখেলীয়া বৰনামঘৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ, য'ত ইতিমধ্যেই আজি পহিলা ভাদ উপলক্ষে হৰিনামৰ মুখেৰে
নামঘৰসমূহ ধনেৰে আৰু সমান্তৰালভাৱে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বহু ভক্তৰ পৰা ৰাজ্যৰ আগমন ঘটিছে। মন্দিৰসমূহলৈ সমান্তৰালভাৱে নামঘৰলৈ এতিয়া আশীষ ল'বলৈ বিভিন্ন ৰাইজৰ আগমন ঘটা পৰিলক্ষিত হৈছে। আৰু ইয়াৰ লগতে সময় চলাই আৰু পাই এতিয়া বিদায় লোৱাৰ নমস্কাৰ।